রাইজ দলৰ কাৰ্যালয় বিধায়ক অখিল গগৈৰ সংবাদ মেল আমি পোনপটীয়াকৈ গৈছো সংবাদ মেলৰ মাজলৈ। অসমৰ মানুহৰ বসতি আছে, আমি য'ত গৈছিলোঁ তাৰ পৰা এক কিলোমিটাৰ ভিতৰলৈকে গেটৰ আগলৈকে, তাৰমানে গেটৰ মানে মই কৈছোঁ যে অসম আৰু মিজোৰামৰ আজিৰ দিনটোৰ যিখন গেট, সেই গেটখনৰ নাম ভাইৰেণ্টি গেট। আটাইতকৈ ইণ্টাৰেষ্টিং কথা যে সেই ভাইৰেণ্টি গেটৰ পৰা 7 কিলোমিটাৰ ভিতৰলৈ অসমৰ সীমান্ত আছিলে। আচলতে ইতিমধ্যে বিভিন্ন চৰকাৰৰ দিনত সেই 7 কিলোমিটাৰ আগবাঢ়ি আহি মিজোৰামে অসমৰ মাটি দখল কৰিছিলে আৰু অসমৰ মাটি দখল কৰি তাত ভাইৰেণ্টি গেটত মানে কি কৰিছিলে, আপোনাৰ ইনাৰ লাইন পাৰ্মিটৰ গেটখন বহুৱাইছিলে। ভাইৰেণ্টি মানে আপোনালোকে মিজো ভাষাত ভাই মানে হ'ল অমিজু, ভাইৰেণ্টি মানে হ'ল বহু অমিজু বসবাস কৰা ঠাই। অৰ্থাৎ আজি অসম আৰু মিজোৰামৰ যিটো সীমা আছে, য'ত গেট আছে, সেই গেটখন হ'ল মূলত অমিজু বসবাস কৰা ঠাই, বহু অমিজু বসবাস কৰা ঠাই। অৰ্থাৎ সেইখন মিজোৰামৰ অন্তৰ্গত জাগা নহয়, সেইখন অসমৰ মাটিৰ জাগা আছিলে। সেই অসমৰ ভাইৰেণ্টি যিটো অঞ্চল, মিজোসকলে যাক অমিজু বসবাস কৰা অঞ্চল বুলি কয় মিজো ভাষাত, সেই অঞ্চলটোত এতিয়া দখল তেওঁলোকৰ দখলত আছে আৰু তাৰ পৰা 7 কিলোমিটাৰ দূৰলৈকে অসমৰ মাটি আছিলে। সেই 7 কিলোমিটাৰ দূৰলৈকে অসমৰ যি মাটি আছিলে, সেই মাটিখিনি মূলত এটা পাহাৰ আছে, সেই পাহাৰটোতে ৰেংটি পাহাৰ বুলি কয়, RANGTI, ৰেংটি হিলছ। এই ৰেংটি হিলছ দখল কৰি তাত কেইবাটাও BOP, এই 7 কিলোমিটাৰ দখল কৰি মিজোৰামে বহু BOP, পুলিচৰ BOP তাতে স্থাপন কৰিছে। এইটো মই চনটো নাজানো, ভাইৰেণ্টি গেট কেতিয়া কোন চনত হৈছিলে সেইটো মই নাজানো একজেক্টলি, কিন্তু 7 কিলোমিটাৰ আমাৰ অসমৰ ভিতৰলৈ সোমাই আহি এই ভাইৰেণ্টি গেটখন স্থাপন কৰা হৈছিলে। এতিয়া 7 কিলোমিটাৰ ভিতৰলৈ সোমাই আহি যি ভাইৰেণ্টি গেট স্থাপন কৰিলে, তাৰ পৰা 2.5 কিলোমিটাৰ দূৰলৈকেহে আমি অসমৰ মানুহ, অসমৰ বিধায়কসকল, পৰহি আমি গৈ উপস্থিত হৈছিলোঁ। এই যে 2.5 কিলোমিটাৰ 3.5 কিলোমিটাৰ দূৰত থকা আমাৰ যিটো লাইলাপুৰ পুলিচ ষ্টেচন, তাৰ পৰা 1 কিলোমিটাৰ ভিতৰলৈকে আমাৰ অসমীয়া মানুহৰ বসবাস আছে। তাৰপিছত যদি মই কওঁ ভাইৰেণ্টি গেটৰ পিনৰ পৰা, যদি উল্টা ছাইডৰ পৰা কওঁ মিজোৰামৰ পিনৰ পৰা, ভাইৰেণ্টি গেটৰ পৰা 800 মিটাৰ দূৰত মিজোৰামৰ পুলিচ এটা কেম্প আছে। তাৰপাছত ভাইৰেণ্টি গেটৰ পৰা 1 কিলোমিটাৰ দূৰলৈকে, মানে 800 মিটাৰলৈকে দূৰলৈকে মই ক'লোঁ যে এটা মিজোৰামৰ কেম্প আছে, আৰু 200 মিটাৰ দূৰলৈকে অকুপেশ্যন, মিজোৰামৰ অকুপেশ্যন আছে। অৰ্থাৎ লাইলাপুৰ পুলিচ ষ্টেচনৰ পৰা 2.5 কিলোমিটাৰ দূৰৰ পৰা পূৰা সম্পূৰ্ণৰূপে মিজোৰামৰ মানুহে, মিজো লোকে বসবাস কৰে। এতিয়া ভাইৰেণ্টি গেটৰ পৰা আকৌ মই উল্টা ছাইডে কৈছোঁ, ভাইৰেণ্টি গেটৰ পৰা 1 কিলোমিটাৰ দূৰত মিজো মানুহে বসবাস কৰে অসমৰ ফালে। 1 কিলোমিটাৰ 200 মিটাৰ দূৰত এটা CRPFৰ কেম্প আছে, CRPFৰ কেম্পৰ ওচৰতে আকৌ এটা মিজো পুলিচৰ ষ্টেচন আছে, মিজো পুলিচৰ এটা পুলিচ ষ্টেচন এটা আছে। তো মই আকৌ ক'লোঁ যে ভাইৰেণ্টি গেট, তাৰপিছত মিজো পুলিচ ষ্টেচন, তাৰপিছত CRPF কেম্প, তাৰপিছত অসম পুলিচৰ কেম্প, আৰু তাৰ পিছত মিজোৰামৰ পিনৰ পৰা ভাইৰেণ্টি গেটৰ পৰা 2.5 কিলোমিটাৰ দূৰৰ পৰাহে অসমৰ মানুহে বসবাস কৰে। গতিকে 7 কিলোমিটাৰ আৰু 2.5 কিলোমিটাৰ, 9.5 কিলোমিটাৰ অঞ্চল ইতিমধ্যে মিজোৰামে দখল কৰি পেলাইছিলে। এইবাৰৰ যিটো ঘটনা ঘটিলে, এই ঘটনাটোৰ ফলস্বৰূপে কি হ'ল, যোৱা 26 জুলাইত যিটো ঘটিলে, 26 জুলাইত যিটো আক্ৰমণ বা প্ৰত্যাক্ৰমণৰ ঘটনা সংঘটিত হ'ল, যাৰ ফলস্বৰূপে অসমৰ 7 জন মানুহৰ মৃত্যু ঘটিলে, পুলিচৰ 6 জন আৰু চিভিলিয়ান 1 জন, মুঠ 7 জন মানুহ যে মৃত্যু ঘটিলে, তাৰ ফলস্বৰূপে তাৰ ৰিজাল্টটো কি হ'ল,
তার রিজাল্টটো কি হল জানেনে? তার রিজাল্টটোর ফলস্বরূপে অসমৰ মাতে একেবারে লাইলাপুর যেটা পুলিশ স্টেশন, পুলিশ আউটপোস্ট, সেই আউটপোস্টলৈকে এতিয়া মাটিখিনি বিবদমান হৈ গৈছে। অর্থাৎ 7 কিলোমিটার আমার অসমৰ ভিতৰলৈ আহি তেওঁলোকে ভাইৰেণ্টি গেট বনাইছিলে। ভাইৰেণ্টি গেট বনোৱাৰ পাছত 2.5 কিলোমিটার দূৰত, ভাইৰেণ্টি গেটৰ পৰা 2.5 কিলোমিটার দূৰতহে অসমৰ বসতি আছিলে। এতিয়া তাতকেও আৰু 1 কিলোমিটার ভিতৰলৈ আহি লাইলাপুর পুলিশ ষ্টেচন পৰ্যন্ত এই সমস্ত এলেকাটো, অর্থাৎ অসমৰ মাটিত 7 কিলোমিটার, 3.5 কিলোমিটার, অর্থাৎ 10.5 কিলোমিটার অঞ্চল এতিয়া সম্পূর্ণরূপে বিবদমান মাটিত পরিণত হল। মই আপোনালোকক কথাখিনি কৈ বুজাব পাৰিছো নে নাই মই বুজি ধৰিব পৰা নাই। মই আপোনালোকক আকৌ এবাৰ কৈছো, অসমৰ প্ৰত্যেকজন অসমীয়া মানুহে এই কথাটো বুজি উঠা দৰকাৰ যে যোৱা 26 জুলাই তাৰিখৰ দিনা যেতিয়ালৈকে আমাৰ অসম পুলিচৰ ওপৰত আক্ৰমণ হোৱা নাছিল বা অসম পুলিচ আৰু মিজোৰাম পুলিচৰ মাজত সংঘাত হোৱা নাছিল, অসমৰ 7 জন মানুহৰ মৃত্যু হোৱা নাছিল, তেতিয়ালৈকে আমি অসম আৰু মিজোৰামৰ বৰ্তমানৰ যিখন গেট, ভাইৰেণ্টি গেট বুলি কয়, সেই গেটৰ পৰা 2.5 কিলোমিটার দূৰলৈকে আমাৰ বৰ বেছি দখল নাছিল, সেই অঞ্চলটো বিবদমান হৈ আছিল। এতিয়া 3.5 কিলোমিটার দূৰলৈকে, 3.5 কিলোমিটার দূৰলৈকে আমাৰ অঞ্চলটো সম্পূৰ্ণৰূপে বিবদমান হৈ পৰিল। তাৰ ফলস্বৰূপে যোৱা 26 তাৰিখৰ ঘটনাৰ কাৰণে এতিয়া আমি 10.5 কিলোমিটার অঞ্চল অসমৰ মাটি এতিয়া বিবদমান এলেকাৰূপে পৰিগণিত হ'ল। আৰু মই আপোনালোকক ক'ব খুজিছোঁ যিহেতু মই তালৈ গৈছিলোঁ আৰু তাৰ সাংবাদিক, তাৰ স্থানীয় মানুহ, তাৰ MLA, তাৰ মিনিষ্টাৰ সকলোবিলাকৰে বক্তব্য শুনিছিলোঁ, তাৰ পুলিচ আৰু সেই 26 তাৰিখৰ দিনা যোৱা বিভিন্ন পুলিচৰ বক্তব্যবিলাকো মই যিহেতু সংগ্ৰহ কৰিছিলোঁ বা বক্তব্য শুনিছিলোঁ, এতিয়া মই আপোনালোকক এই কথাটো খাটাংকে ক'ব পাৰোঁ যে 26 জুলাই ঘটনাৰ পৰৱৰ্তী সময়ত অসমৰ সাংঘাতিক লোকচান হ'ল। আগতে 9.5 কিলোমিটার এলেকাত মিজোসকলৰ কিছু পৰিমাণে দখল আছিল, তাৰ ভিতৰত মই আকৌ কৈছোঁ 7 কিলোমিটার যোগ 1 কিলোমিটার, 8 কিলোমিটার সম্পূৰ্ণৰূপে মিজোৰ দখললৈ গৈছিল। এতিয়া 8 কিলোমিটার নহয়, এতিয়া 11.5 কিলোমিটার, 10.5 কিলোমিটার এতিয়া মিজোৰ দখললৈ গুচি গ'ল বা বিবদমান এলেকা হিচাপে পৰিগণিত হ'ল। এতিয়া মই আপোনালোকক কিছুমান কথা ক'ব নোৱাৰোঁ 26 তাৰিখৰ ঘটনা সন্দৰ্ভত, কাৰণ এই মুহূৰ্তত আমি কিছুমান কথাটো কোৱাটো উচিত নহ'ব। কিন্তু মই ভাবোঁ যে অসম চৰকাৰে নিৰপেক্ষভাৱে 26 তাৰিখৰ ঘটনাটোৰ এটা তদন্ত কৰা উচিত। আৰু মই ভাবোঁ যে কেন্দ্ৰীয় চৰকাৰে NIAৰ জৰিয়তে বা CBIৰ জৰিয়তে, যিহেতু অস্ত্ৰ শস্ত্ৰৰ কথা জড়িত হৈ আছে গতিকে মই NIA বুলি কৈছোঁ, NIAটো চবৰ ওপৰত বৰ্মতা দেখুৱায়, আমাকো ধৰি জেলত দিয়ে, গতিকে ইমান ডাঙৰ ঘটনা ঘটিলে য'ত মৰ্টাৰ আক্ৰমণ হৈছে বুলি কৈছে, য'ত LMG ব্যৱহাৰ কৰিছে বুলি কৈছে, তো সেই আক্ৰমণ হোৱা ঘটনাটোক লৈ NIAয়ে আচলতে এটা তদন্ত কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ। এতিয়া মই আপোনালোকক ক'ব খুজিছোঁ সেইটো হ'ল যে যোৱা 26 তাৰিখৰ পাছৰ পৰা এই যে ভাইৰেণ্টি গেটৰ ওচৰে পাজৰে CRPFৰ দখল ইতিমধ্যে গুচি, CRPFৰ দখললৈ অসমৰ মাটিবিলাক বা সেইখিনিতো গোটেইখিনি অসমৰে মাটি, সেই দখললৈ গুচি গ'ল। আপোনালোকে দেখিবলৈ পাব যে অসমৰ ফালে এতিয়া 7টা CRPF কেম্প বহোৱা হ'ল। সেইকেইটা হ'ল 147 নম্বৰ বেটেলিয়ানৰ এটা কেম্প, 119 নম্বৰ বেটেলিয়ানৰ 2টা কেম্প, অকল 10 নম্বৰ বেটেলিয়ানৰ 1টা কোম্পানী, 156 নম্বৰ বেটেলিয়ানৰ 1টা কোম্পানী,
219 নম্বৰ বেটেলিয়ানৰ এটা কোম্পানী আৰু অকল 28 নম্বৰ বেটেলিয়ানৰ CRPFৰ এটা কোম্পানী মুঠ 7টা কোম্পানী অসমৰ মাটিত অসমৰ ফালে 7টা কোম্পানী বহিলে আৰু ভাইৰেণ্টি গেটৰ সিফালে ভাইৰেণ্টি গেট নহয় অটো ষ্টেণ্ড অৰ্থাৎ য'ত ঘটনাটো সংঘটিত হৈছিলে তাৰ মিজোৰামৰ ছাইডে সেইটো অসমৰ মাটিয়ে দেই সেই মাটিটোত মাত্ৰ 3টা কেম্প 140 নম্বৰ CRPF বেটেলিয়ানৰ এটা কোম্পানী আৰু 225 নম্বৰ CRPF বেটেলিয়ানৰ দুটা কোম্পানী সৰ্বমুঠ 3টা কোম্পানী বৰ্তমান মিজোৰামৰ দখলত থকা অথচ অসমৰ মাটিত সেই কেম্পটো বহিছে আৰু বাকী 7টা CRPFৰ কেম্পে অসমৰ দখলত থকা অসমৰ মাটিত বহিছে অৰ্থাৎ 7টা CRPFৰ কেম্প অসমৰ মাটিত বহাৰ লগে লগে সেই মাটিখিনিৰ ওপৰত অসমৰ পুলিচৰ বা অসমৰ প্ৰশাসনৰ যিটো আগৰ যিটো কৰ্তৃত্ব আছিলে সেই কৰ্তৃত্ব নাইকিয়া হৈ গ'ল আৰু সেই অঞ্চলটো বিবদমান অঞ্চল হিচাপে পৰিগণিত হ'ল তাৰ ফলস্বৰূপে লোকচান হ'ল কাৰ তাৰ ফলস্বৰূপে লোকচান হ'ল অসমৰ তাৰ ফলস্বৰূপে লাভ হ'ল কাৰ তাৰ ফলস্বৰূপে লাভ হ'ল মিজোৰামৰ মই আপোনালোকক জনাব খুজিছোঁ যে মিজোৰামে যে এই যে 10.5 কিলোমিটাৰ মাটি অসমৰ পিনে দখল কৰি কৰি আহি আছে ভাইৰেণ্টি গেটলৈকে 7 কিলোমিটাৰ ভাইৰেণ্টি গেটৰ পৰা 1 কিলোমিটাৰ ভিতৰলৈকে মিজোৰামৰ অকুপেশ্যন মিজোসকলৰ বসবাস গতিকে 8 কিলোমিটাৰ এই 8 কিলোমিটাৰ সম্পূৰ্ণৰূপে দখল আৰু তাৰ পৰৱৰ্তী সময়ত অসমৰ মাটি লাহে লাহে দখল কৰি আহি আছে এই গোটেই মাটি দখলৰ ক্ষেত্ৰত তেওঁলোকৰ ষ্ট্ৰেটেজি কি জানেনে তেওঁলোকৰ ষ্ট্ৰেটেজি হ'ল যে প্ৰথমতে তেওঁলোকে মিজো পুলিচৰ এটা কেম্প বহুৱাই আগফালে সেই কেম্পটো যেতিয়া আনডিছপিউটেড হৈ যায় প্ৰথমতেতো অসমে হুলস্থুল কৰে যে কেম্প বহুৱাইছে তাৰ এবছৰৰ পিছত তাৰ দুবছৰৰ পাছত সেইটো আনডিছপিউটেড হৈ যায় সেই কেম্প পৰ্যন্ত মিজোৰামৰ মানুহক আনি বসতি কৰাই দিয়ে তাৰপিছত সেই কেম্পটো আকৌ অসমৰ পিনে আগবাঢ়ি দিয়ে আন এটা কেম্প সেই কেম্পটো লাহেকৈ উঠাই দিয়ে তাত মিজো মানুহৰ বসতি স্থাপন হৈ যায় এইটোৱে হ'ল মিজোসকলে অসমৰ মাটি দখল কৰাৰ মূল ষ্ট্ৰেটেজি এতিয়া মিজোসকলে এনেকৈ অসমৰ মাটি কিয় দখল কৰিছে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা বহু মানুহে হয়তো এইটো উৎসক্য থাকিব বা যিবিলাক ফিল্ডলৈ যোৱা নাই সেই কথাটো বুজি নুঠিব আৰু মই এই কথাটো বুজি উঠাৰ চেষ্টা কৰিছিলোঁ এইকাৰণে কাৰণ আপোনালোকে সকলোৱে জানে যে আমাৰ গোটেই আন্দোলনটো অসমত জন্ম হৈছিলে দৈয়াং আৰু টেঙানি নামৰ অঞ্চলৰ পৰা তাৰে দৈয়াং নামৰ অঞ্চলটোত নাগা আৰু নাগালেণ্ড আৰু অসমৰ সীমান্ত অঞ্চলৰ সংঘাত চলি আছে ছেক্টৰ বি বুলি কোৱা হয় তাৰপাছত তাৰ কাষৰ যিটো দুটা অঞ্চল নাম্বৰ ৰিজাৰ্ভ ফৰেষ্ট এইটো দৈয়াং ৰিজাৰ্ভ ফৰেষ্ট তাৰপিছত নাম্বৰ ৰং ৰিজাৰ্ভ ফৰেষ্ট আৰু ৰেংমা ৰিজাৰ্ভ ফৰেষ্ট এই দুইটা অঞ্চলত ABCC এই 3টা ছেক্টৰ ABC এই 3টা ছেক্টৰ এই গোটেই দৈয়াং ৰিজাৰ্ভ ফৰেষ্ট ৰেংমা ৰিজাৰ্ভ ফৰেষ্ট আৰু নাম্বৰ ৰিজাৰ্ভ ফৰেষ্ট এই 3টা অঞ্চলত অসম আৰু নাগালেণ্ডৰ সীমান্ত অঞ্চলৰ সংঘাতটোত সংঘাত যেতিয়া ঘটি আছিলে সেই সময়খিনিত আমি ওচৰৰ পৰা দেখিবলৈ পাইছিলোঁ যে নাগালেণ্ডেও এনেকৈ অসমৰ মাটি ক্ৰমান্বয়ে গ্ৰাস কৰি আনি আছিলে তাৰপাছত শদিয়াত অসমৰ মাটি অৰুণাচলে দখল কৰা বা লখিমপুৰত অসমৰ মাটি অৰুণাচলে দখল কৰা এই গোটেই কাহিনীবিলাকো আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে খুব ওচৰৰ পৰা দেখিছিলোঁ কাৰণ সেই সীমান্ত অঞ্চলবিলাকত আমাৰ যথেষ্ট সংগঠন আছিলে আৰু তাৰপাছত মেঘালয়ে অসমৰ মাটি দখল কৰাৰ প্ৰশ্নবিলাকতো আমি দেখিছিলোঁ যে একে ঘটনাবিলাকৰ পুনৰাবৃত্তি ঘটিছিল যিহেতু এইবিলাক ক্ষেত্ৰত মোৰ নিজৰ আৰু আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যথেষ্ট অভিজ্ঞতা আছে সেইকাৰণে মই কৌতূহলবশতঃ এই ঘটনাবিলাক কিয় ঘটে তাৰ ওপৰত যথেষ্ট পঢ়া শুনা কৰিছিলোঁ তাৰ ওপৰত গৱেষণা কৰিছিলোঁ আৰু সেই কথাবিলাক বুজিবৰ কাৰণে উপলব্ধি কৰিবৰ কাৰণে মই চেষ্টা কৰিছিলোঁ সেই কথাবিলাক বুজিবৰ কাৰণে যেতিয়া চেষ্টা কৰিছিলোঁ তেতিয়া দেখিছিলোঁ যে কিয় আমাৰ পাহাৰীয়া ৰাজ্যকেইখনে আমাৰ অসমৰ মাটি দখল কৰে তেতিয়া মই বুজি উঠিছিলোঁ যে এইটো এটা ঐতিহাসিক ঘটনা এইটো এটা
অত্যন্ত বাস্তবিক ঘটনা আর এই ঘটনাটো ঘটাতো অত্যন্ত স্বাভাবিক একটা ঘটনা কেলে এই ঘটনাটো স্বাভাবিক আপনাদের সকলে জানে যে আমার কাখরিয়া এই কেখন রাজ্য জনজাতি রাজ্য ইমান দিন ধরে তেওঁলোকৰ ক্যারেক্টার বা তেওঁলোকৰ চরিত্র আসলে জনজাতীয় চরিত্র কিন্তু বিভিন্ন কারণত তেওঁলোকে ইতিমধ্যে জনজাতীয় চরিত্রের যথেষ্ট পরিমাণে উদ্ধত উঠিছে লাহে লাহে ক্রমাগতভাবে দিন যার লগে লগে তেওঁলোকৰ হাতলৈ টকা পয়সা আহিছে তেওঁলোকৰ হাতলৈ পুঁজিও আহিছে আর তেওঁলোকৰ চরিত্রটো সেই মানুহবিলাকৰ উঠি অহা চামটো উদীয়মান শ্রেণীটোর চরিত্রটো ইতিমধ্যে মধ্যবিত্ত শ্রেণীত পরিণত হয়েছে আর যেটা শিক্ষিত আর মধ্যবিত্ত শ্রেণীত পরিণত হয়েছে কারণে পাহাড়ের টিঙনাটো একদম থিয় পাহাড়ের উপর সদায় বসবাস করা কারণে এটি আর সম্ভব হয়ে থাকা নাই কারণ এটা সমতল ভূমি লাগে উৎপাদন করা ঠাই লাগে অধিক উপার্জন করার ঠাই লাগে এই সামাজিক রাজনৈতিক কথাটো বুঝি নোলাক আমি নাগাল্যান্ডের সীমা সমস্যার সমাধান করব আমি মিজোরামের সীমা সমস্যার সমাধান করব আমি অরুণাচল বা মেঘালয়ের সীমা সমস্যার সমাধান করব সেই কারণে মানে প্রত্যেকজন ব্যক্তিক সচেতন মানুষবিলাক সাংবাদিক সমাজক প্রশাসনক আর সরকারক বিশেষ পলিসি মেকারবিলাক মানে অনুরোধ জানাইছো যে এই আন্তঃরাজ্যিক সীমা সীমান্তর সমস্যাটোর প্রশ্নটা যদি আপনাদের বুঝি উঠবলে হয় আমি বুঝি উঠবলে হয় আমি সকলে এই তিনিখন বা চারিখন রাজ্যের আমার চুবুরিয়া রাজ্যবিলাকর যে ডেভেলপমেন্ট তেওঁলোকৰ মানুহৰ যি শ্রেণী চরিত্রের বিকাশ তেওঁলোকৰ ব্যবসায় বাণিজ্যের বিকাশ আর মধ্যবিত্ত শ্রেণীর উদ্ভব এই প্রশ্নটো সঠিকভাবে বুঝি উঠিব লাগিব যেহেতু এই জনজাতি রাজ্যবিলাকত ইতিমধ্যে মধ্যবিত্ত শ্রেণীর বিকাশ ঘটিছে মানে আকৌ এবার কৈছো তেওঁলোকে পাহাড়ের টিঙনা যত খেতি বাতি করবলৈ যথেষ্ট কষ্ট বা উৎপাদন যথেষ্ট পরিমাণে নহয় সেই অঞ্চলবিলাকত থাকাটো তেওঁলোকৰ কাৰণে সম্ভৱ নহয় তেওঁলোকে সম্প্ৰসাৰণ বা এগ্ৰেশনৰ পিনে যোৱাটো তেওঁলোকৰ কাৰণে অৱধাৰিত হৈ পৰিছে তেওঁলোকে বহলিবলৈ মানে স্বাভাৱিক ধৰণে তেওঁলোকে বহলিবলৈ বাধ্য হৈছে আৰু সেই বহলিবলৈ বাধ্য হোৱাৰ পৰিণতিত অসমৰ মাটিবিলাক আমাৰ হাতৰ পৰা গৈ তেওঁলোকৰ দখললৈ গুচি গৈছে এতিয়া এই সামাজিক রাজনৈতিক আর অর্থনৈতিক প্রশ্নটি সঠিকভাবে উপলব্ধি নকরাক আমি মিজোরামের সীমান্ত সমস্যাটো সমাধান করা সম্ভব নহয় তাতক সম্ভব নহয় মিজোরামের নাগাল্যান্ড আর মিজোরাম বাকি দুখন রাজ্যের কথা মানে নকই বাকি দুখন রাজ্যত ইমান বেশি বিদ্রোহাত্মক কার্যকলাপ নাই কিন্তু নাগাল্যান্ড আর মিজোরামের এই সমস্যাটো সমাধানের কিন্তু সম্পূর্ণরূপে বিদ্রোহী চরিত্রের একটা সম্পর্ক আছে সেই কারণে মই আপোনালোকক এই যেটো প্রেস রিলিজ দিছো ইয়াত আপোনালোকে দেখিবলৈ পাব রাইজর দলের সংবাদমেল মিজোরাম সংঘাতর দিনপঞ্জী মই গোটেই ঘটনাটোর একটা ঐতিহাসিক বিবরণ আপোনালোকৰ হাতত তুলি দিছো 1875 চনৰ পৰা কেনেকৈ এই ঘটনাবিলাক সংঘটিত হৈছে মিজোরামের বিদ্রোহ মিজোরামত হওয়া দুর্ভিক্ষ বা মৌতাম মিজোরামের স্বাধিকার সংগ্রাম 1972 চনত মিজোরামক কেন্দ্রীয় শাসিত অঞ্চল হিসাবে ঘোষণা 1986 চনত রাজ্য হিসাবে ঘোষণা আর 1987 চনের পর রাজ্যরূপে গণ্য করা হওয়া রাজ্য দলের কার্যালয়ত বিধায়ক অখিল গগৈর সংবাদমেলর আছিল পোনপটীয়া সম্প্রচার।